চৰকাৰৰ পাঁচটা বছৰ উকলি যোৱাৰ পিছতো বৰ্তমানৰ যি পাঁচ বছৰ চলাই আছে আমাৰ ইছ্যুটো যেনেধৰণে আগবাঢ়িব লাগিছিল তেনেধৰণে কোনো ধৰণৰ আগবঢ়া নাই তাৰোপৰি আমাৰ মাজত যি ধৰণৰ আজি এটা চৰকাৰে যি ব্যৱস্থা লৈছে যে যোৱা যি সোতৰ চনতে ৰাভা আছঙৰ দুখনেই জিলা এই জিলা দুখনৰ দুখনৰ মাজত কামৰূপ জিলাৰ যি গোটেইখিনি গাঁৱক লৈ কিনে আস্কাৰ দা আইনৰ জৰিয়তে এই গোটেই ৰাভা আছঙৰ ভূমিখিনি এই আইনত হস্তান্তৰ কৰিব খুজিছিল কিন্তু সেইটো আন্দোলনৰ কৰাৰ কাৰণে কেবিনেট সিদ্ধান্ত এটা লৈ তাতে সীমাবদ্ধ ৰাখিলে আৰু সেইটো আজিলৈকে কোনো স্পষ্ট নহ'লে কিন্তু তাৰ পৰিৱৰ্তে যোৱাকালি যি এটা আমি সিদ্ধান্ত আমি দেখিলোঁ যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ যি ভূমি সেই ভূমিসমূহ মানে অসম চৰকাৰৰ বিভাগীয় এটা মানে ৰাজহ বিভাগ থকাৰ পিছতো অসম চৰকাৰৰ এটা মন্ত্ৰী আমোলত থকাৰ পিছতো এখন চৰকাৰ থকাৰ পিছতো যে তেওঁলোকৰ পৰা কোনো ধৰণৰ অনুমতি নোলোৱাকৈ ডি চি এজনক এনে অভাৰ্ড ক্ষমতা দিলে এই ক্ষমতাটো দি কেনে মানে ডি চিয়ে যিহেতু বেল্টৰ মাটি অন্যান্য অজনজাতি মানুহক ভূমি হস্তান্তৰ কৰিব পাৰে বুলি যি এটা সিদ্ধান্ত লৈছে এই সিদ্ধান্তক আমি কোনোমধ্যেই আমি মানি নলওঁ আৰু আমাৰ কাৰণে এইটো কোনোমধ্য গ্ৰহণযোগ্য নহয় মেইন উদ্দেশ্য আমাৰ মেইন উদ্দেশ্য বুলি ক'বলৈ হ'লে ষষ্ঠীৰ দাবীটোৱেই মেইন দাবী ৰাভা স্বাস্থ্য সেইটো পৰিষদৰ ভাৰতীয় সংবিধানৰ যিটো সুবিধা দিয়া আছে সেইটো আমাক জ্ঞানীযুক্ত এখন ছিক্স চিডুল থকা ৰাভা আচৰণ লাগে সেইটো মূল দাবীটো সেইটোৱেই ইয়াৰ উপৰি আনুসংগিক নতুনকৈ যি চৰকাৰে জাষ্ট যোৱাকালি পৰহি কেবিনেট যিটো মানে সিদ্ধান্ত ল'লে মাটিবাৰী সম্পৰ্কত ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ভিতৰত থকা মাটি বাৰীবিলাক যিকোনো মানুহক হস্তান্তৰ কৰাৰ ক্ষেত্ৰত অকল ডি চি পাৰ্মিশ্যন দিলেই হৈ যাব বুলি পেলাই যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তটোৱেই আমাৰ পিছ পৰি থকা ট্ৰাইবেল বেল্টৰ অন্তৰ্গত যিসকল আমি বসবাস কৰি আছোঁ খিলঞ্জীয়া মানুহ জনগোষ্ঠী আমি জাতি জনগোষ্ঠীক বসবাস কৰি আছোঁ এই মানুহখিনিক ক্ষতি কৰিব কাৰণ যিকোনো সময়তে যেতিয়াই চৰকাৰে অনুভৱ কৰিব যে তেখেতসকলক মাটি লাগে তেতিয়াই আমাৰ মানুহবিলাকৰ পৰা মাটিবিলাক হস্তান্তৰ কৰিবৰ কাৰণে এটা সুবিধা পাব গতিকে এই ক্ষেত্ৰত এই যিটো নতুনকৈ পাছ কৰা কেবিনেটত পাছ কৰিছে এই আইনখনক আমি বিৰোধিতা কৰিছোঁ আৰু লগতে ধিকাৰ দিছোঁ ইয়াৰ লগতে আজি যে আমি ইয়াতে সমবেত হৈছোঁ তিনিটা ৰাভাজাতীয় সংগঠনৰ নিখিল ৰাভা ছাত্ৰ সন্থা কামৰূপ জিলা সমিতি নিখিল ৰাভা মহিলা পৰিষদ কামৰূপ জিলা সমিতি নিখিল আৰু ষষ্ঠ দাবী সমিতি কামৰূপ জিলা কমিটি তিনিটা সংগঠন মিলি পেলাই আমাৰ কৰ্মীসকলক এই ক্ষেত্ৰত অধিক সজাগ আৰু সচেতনতা আনিবৰ কাৰণে আমি আজি এই ৰেলীৰ যোগেদি ৰেলী বাহিৰ কৰিছোঁ এইখিনিয়ে আজি মোটামুটি পোন্ধৰ পৰা দুই হাজাৰ হৈছে সমবেত হৈছে এই ৰাণী ইয়াৰ পৰা ৰাণীৰ পৰা আৰম্ভ কৰি পেলাই আমি অহাকাইলি হাইমত সামৰণি কৰিব কিন্তু মাজত আজি আমাৰ দক্ষিণ বনগাঁও বুলি আঞ্চলিক এটা আছে সেই আঞ্চলিকত আজি হোল্ডিং কৰিব ৰাতি ৰাতিটো কটাব এইখিনিয়ে